গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মই আপোনালোকক ফেষ্টিজ প্ৰাইম কেটেগৰীৰ এক ছাপ্লিমেণ্ট ক্ৰিল অইলৰ বিষয়ে ক'ম। আহক এতিয়া আমি ক্ৰিল কি জানি লওঁ। ক্ৰিল হৈছে এবিধ সাগৰীয় মাছ। এই মাছবিধ মিছামাছ প্ৰজাতিৰ হয় আৰু দেখিবলৈও মিছামাছৰ দৰে প্ৰায় একেই। এই ক্ৰিল নামৰ মাছবিধক আটলাণ্টিক মহাসাগৰত পোৱা যায় আৰু এইবিধ মাছৰ পৰা উলিওৱা তেলেই হৈছে ক্ৰিল অইল, যি আমাৰ স্বাস্থ্যৰ কাৰণে লাভদায়ক হয়। ক্ৰিল অইলত ফসফলিপিড, অমেগা থ্ৰী ফেটি এচিড, EPA আৰু DHA প্ৰচুৰ পৰিমাণে আছে। ইয়াৰ লগতে ক্ৰিল অইলত এষ্ট্ৰাজেণ্টিন নামৰ প্ৰাকৃতিক এণ্টিঅক্সিডেণ্ট থাকে, যিটো ৰঙা ৰঙৰ হয়, যিয়ে আমাৰ শৰীৰৰ কোষবোৰতকৈ সহজতে এবজৰ্ব হয়। আহক এতিয়া আমি ইয়াৰ উপকাৰী গুণসমূহ জানি লওঁ। আমাৰ শৰীৰৰ মুখ্য অংগ হৈছে আমাৰ হৃদযন্ত্ৰ বা হাৰ্ট। ইয়ে আমাৰ তেজ পিউৰিফাই কৰে, ইয়াৰ লগতে অক্সিজেন আৰু তেজৰ লগত থকা পৌষ্টিক তত্ত্বসমূহ আমাৰ শৰীৰৰ বিভিন্ন অংগত পঠিয়ায়। আমাৰ দৈনন্দিন জীৱনৰ বিজি লাইফষ্টাইল আৰু আমি যিবোৰ খাদ্য খাওঁ, সেই খাদ্যত সঠিক পৌষ্টিক তত্ত্ব নোপোৱাৰ কাৰণে বহুত লোকে হৃদয় সম্বন্ধীয় বিভিন্ন সমস্যাত ভুগি আছে। হাৰ্ট এটেকৰ দৰে সমস্যাও দিনে দিনে বাঢ়ি গৈ আছে। চাবলৈ গ'লে আমাৰ ভাৰতবৰ্ষত বহুত সংখ্যক লোকে এই সমস্যাত ভুগি আছে আৰু বছৰি 20-30% লোকে হাৰ্ট এটেক হৈ মৃত্যুও হয়। ইয়াত অমেগা থ্ৰী ফেটি এচিড প্ৰচুৰ পৰিমাণে আছে, যি আমাৰ কলেষ্ট্ৰল লেভেল নিয়ন্ত্ৰণ কৰে, হাৰ্ট এটেক আৰু হৃদয় সম্বন্ধীয় বিভিন্ন সমস্যাৰ পৰা আমাক বচাই ৰাখে। ইয়াত থকা অমেগা থ্ৰী ফেটি এচিড, EPA, আইকোছেপেণ্টেনোইক এচিড আমাৰ জইণ্ট হেল্থ যেনে হাড়ৰ বিষ, গাঁঠিৰ বিষৰ কাৰণে লাভদায়ক হয়। ইয়াত থকা EPA আমাৰ ৰোগ প্ৰতিৰক্ষা প্ৰণালী বঢ়োৱাত সহায় কৰে। ক্ৰিল অইল আমাৰ শৰীৰৰ জ্বলা পোৰাৰ দৰে সমস্যাৰ পৰা আমাক বচাই ৰাখে। ইয়াত থকা DHA, ডকোছাহেক্সানোইক এচিড আমাৰ ব্ৰেইন সম্বন্ধীয় বিভিন্ন সমস্যাৰ পৰা আমাক বচাই ৰাখে, যাৰ ফলত আমাৰ মানসিক একাগ্ৰতা ক্ষমতা বাঢ়ে আৰু লগতে আমাৰ ব্ৰেইনক এক্টিভ ৰখাত সহায় কৰে। ক্ৰিল অইল শিশুসকলৰ ব্ৰেইন ডেভেলপ কৰাৰ লগতে শাৰীৰিক বিকাশ হোৱাটো সহায় কৰে। ক্ৰিল অইল আমাৰ স্কিনখনকো হেল্ডি কৰি ৰাখে। ইয়াৰ লগতে PMS, প্ৰি মেনষ্ট্ৰুৱেল চিণ্ড্ৰম, আমাৰ মহিলাখিনিৰ পিৰিয়ডছ হোৱাৰ আগৰ সময়ছোৱা বা পিৰিয়ডছ হৈ থকা সময়খিনি, যেনে পেটৰ বিষ, কঁকালৰ বিষ, ডিপ্ৰেছন, মুড ছুইঙৰ দৰে সমস্যাৰ বাবেও লাভদায়ক হয়। ক্ৰিল অইলৰ সকলোবোৰ গুণ ফেষ্টিজে আমাক কেপচুল আকাৰত দিছে। এই কেপচুলটো আপোনালোকেও ব্যৱহাৰ কৰক আৰু নিজৰ লগতে নিজৰ পৰিয়ালটোকো সুস্থ কৰি ৰাখক। এই কেপচুলটো 3 বছৰৰ পৰা ওপৰৰ লোকসকলে ব্যৱহাৰ কৰিব পাৰিব। দিনত 2 বাৰ খাদ্য খোৱাৰ একেলগতে খাব লাগে। যদি সৰু ল'ৰা ছোৱালীসকলে কেপচুলটো খাব নোৱাৰে, ইয়াৰ পৰা ক্ৰিল অইলখিনি উলিয়াই এগ্লাছ পানীৰ লগত মিক্স কৰিও দিব পাৰিব। এটা কথা মনত ৰাখিব, যিসকল ব্যক্তিৰ চি ফুডৰ পৰা এলাৰ্জি আছে তেওঁলোকে এইটো এভইড কৰক। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।